Kolkata to Guwahati through Go Air flight ahok kenuka process airport tot hoy ami ei video to sai jani lo Kolkata pura mithai lolu bahut tasty hoy aru dam bahut kom varieties mithai lolu eya mithai lolu আমি আজি ঘৰ যাম এতিয়া 12টা বজাত ফ্লাইট আছে এতিয়া আমি হোটেলৰ পৰা ওলালো কিবা এটা খাওঁ আমি টেক্সি এখন বুক কৰিলো এতিয়া আমি এয়াৰপৰ্টলৈ যাম আমি এয়াৰপৰ্ট আহি পালো লাগেজখিনি নাপালো আমি এতিয়া এয়া এইটো এন্ট্ৰি চেকআপ ইয়াতে আমাৰ আই কাৰ্ড আৰু ফ্লাইট টিকেটখিনি চাব আৰু ইয়াতে কোনবিলাক ফ্লাইট কেতিয়া যাব ষ্টেটাছবিলাক ডেষ্টিনেশ্যন গোটেইখিনি দিয়া আছে কোনটো টাইমত যাব সিকিউৰিটি চেকআপ হ'ল আইডেণ্টিটি কাৰ্ড আৰু টিকটটো চাই এতিয়া আমি ভিতৰত সোমাইছোঁ এতিয়া আমাৰ ফ্লাইট গো এয়াৰৰ কাউণ্টাৰ চাম তাত গৈ আমি বৰ্ডিং পাছ ল'ব লাগিব আমাৰ বৰ্ডিং পাছ এখন আছে কিন্তু তাত গেট নাম্বাৰ নাই আৰু ইয়াৰ পৰা ল'লে আমাৰ গেট নাম্বাৰটো পাই যাম ইয়াত আমাৰ লাগেজখিনি স্কেনিং কৰিব আৰু তাৰপিছত আমি লাগেজখিনি জমা দিব লাগিব কাউণ্টাৰত আৰু তাতে আমাৰ বৰ্ডিং পাছখিনি বনাই দিব গৈ আছে বনাই गो यार ना दोनों ইয়াতে আমাৰ লাগেজখিনি জমা ল'ব আৰু ইয়াতে বৰ্ডিং পাছ বনাই দিব আই কাৰ্ড চাই পেলাই ইয়া বৰ্ডিং পাছ বনাই আছে ইয়া বৰ্ডিং পাছ পালোঁ আমি এটা সিকিউৰিটি চেকিং হ'ব তাত ভিডিঅ' কৰিব নোৱাৰি ইয়া বৰ্ডিং পাছত গেট নাম্বাৰ 107 সিট নাম্বাৰ গোটেইখিনি ইনফৰমেশ্যন দিয়া আছে ধুনীয়াকৈ আমাৰ গোটেই হেণ্ডবেগ আৰু পাৰ্চনেল চেকিং গোটেইখিনি হোৱাৰ পিছত আমি ভিতৰত সোমালোঁ এতিয়া আমাৰ গেট নাম্বাৰলৈ গৈ পেলাই তাত ৱেইট কৰিব লাগিব আমাৰ যেতিয়া ফ্লাইট থাকিব তেতিয়া আমাক লৈ যোৱা হ'ব আমাৰ চেকিঙত ভিডিঅ'গ্ৰাফি এলাউ নাই তাত কৰা নহ'ল সেইবাবে নাম্বাৰ 25ৰ ওচৰত অলপ আগত আছে 107 গেট নাম্বাৰো 101 109ৰ ভিতৰত ইয়াত ইনষ্ট্ৰাকশ্যন দি থৈছে 107 গেট নাম্বাৰ ইয়াতে যে আছে লিফ্টেৰে যাব লাগিব ইয়াতে লিখা আছে গেট 101 to 109 লিফ্টেৰে গ'লে হ'ল এয়া এইখন চাৰ্টত ফ্লাইট ডিটেইলছখিনি গোটেইখিনি দিয়া থাকে ষ্টেটাছ আমাৰ ফ্লাইটখন এইখন সিকিউৰিটি চেকআপ হৈ আছে এতিয়াও বৰ্ডিং ষ্টাৰ্ট হোৱা নাই আপোনালোকৰ এতিয়া কৰিব লগা একো নাথাকে গেট নাম্বাৰৰ ওচৰত ৱেইট কৰিব লাগিব ফ্লাইট টাইমলৈ আৰু যদি বেছি সময় থাকে ইয়াত বিভিন্ন শ্বপিং ষ্ট'ৰ থাকে খোৱা আইটেম থাকে বা বিভিন্ন ধৰণৰ আইটেম থাকে আপোনালোকে ইচ্ছা কৰিলে শ্বপিং কৰিব পাৰিব কিন্তু ইয়াত প্ৰাইচবিলাক অলপ বেছি হয় আৰু ভাল লাগিছে অলপ ঘূৰিছোঁ চাইছোঁ ইয়াতে খোজ নকৰাকৈ ধুনীয়াকৈ যাই থাকিব পাৰি এতিয়া আমি চবখিনি চাই আহিলোঁ আমি বৰ্ডিং 2:10 হ'ব আমি 1 ঘণ্টা আছে আমাৰ হাতত অলপ ঘূৰোঁ এয়াৰপৰ্টটো চাওঁ আপোনালোককো দেখাওঁ এতিয়া আমি এইটোৰে গৈ আছোঁ লাহে লাহে এনেকৈ মানুহখিনি ৱেইট কৰি থাকিব লাগে ফ্লাইট আহিলে লৈ যাব কিমান ডাঙৰ বিমানবন্দৰ এইবিলাক গাড়ীৰে লৈ যাব যদি হেৰিখন ৰ'ড থাকে প্লেনখন ৰ'ড থাকে গাড়ীৰে লৈ যায় ইয়াতে লাগেজবিলাক লৈ যায় আমাৰ হোৱা নাই 2:10 আমাৰ বৰ্ডিং গেটলৈ 2:10 গ'লেও হ'ব 2:10 বৰ্ডিং গেট ক্ল'জ হ'ব আৰু 2:50 আমাৰ ফ্লাইট আছে
গেট নাম্বাৰ 23 বৰ্ডিং ষ্টাৰ্ট হৈছে বেলেগ ফ্লাইটৰ। এনেকৈ আমাৰো হ'ব কিছু সময়ৰ পিছত। এয়া আমাৰ বৰ্ডিং ষ্টাৰ্ট হৈছে, ধুমুহা একেবাৰে পুৰা বতাহ ধুমুহা আহিছে, বাহিৰত চাবই নোৱাৰি, বতাহ কৰি আহিছে। চাওক কেনেকুৱা ধুমুহা আহিছে, পুৰা বৰষুণ। আমি এতিয়া গাড়ীত বহিছোঁ, ইয়াৰ পৰা আমাক ফ্লাইটৰ ওচৰলৈ লৈ যাব একেবাৰে। অলপমান ভিজিলোঁ, অকণমান চাওক বৰষুণ একেবাৰে। আৰু আমাৰ গাড়ীত পেচেঞ্জাৰ অলপ আহিব আছে, ৰৈ আছে, সেইবাবে সেইসকলে হয়। আৰু এয়াৰ হোষ্টেজ কেইজনীও চাগে আহিব, সেইটো কাৰণে অলপ ৰৈ দিছে। এয়া আহি পালে মানুহখিনি, এতিয়া আমাক লৈ যাব, ফ্লাইটৰ ওচৰলৈকে লৈ গৈ আছে। এয়া আমাৰ গো এয়াৰ ফ্লাইট, আহি পাইছোঁ ওচৰত। এতিয়া আমি নামিম গাড়ীৰ পৰা। আমি ফ্লাইটৰ ভিতৰত সোমাইছোঁ এতিয়া। এয়া আমি ভিতৰত সোমালোঁ, এতিয়া আমি ছিটত বহিম। আমাৰ ছিট নাম্বাৰ 15ENF, আমাৰ উইণ্ড' ছিট আছে। বৰ্ডিং পাছখনত ছিট নাম্বাৰ লিখা থাকে। আমাৰ ফ্লাইট উৰিবলৈ সাজু, ইনষ্ট্ৰাকশ্যন কিছুমান কৈ আছে, আৰু এতিয়া ৰেডি। বৰষুণ বৰষুণ বৰষুণ, চাওক বহুত বৰষুণ। বৰষুণ কমিলে, এতিয়া বৰষুণ নাই, কিন্তু মেঘ আছে বহুত। এতিয়াও আমি কলকাতাৰ এৰিয়াৰ ওপৰেদিয়ে উৰি আছোঁ। এয়া মেঘৰ মাজেৰে আমি গৈ আছোঁ। মই কণ্টিনিউ খিৰিকীৰে চাই আছোঁ। এতিয়া আমি পশ্চিমবংগ এৰিছোঁ, আৰু এইটোফালে ৰ'দ আছে। চাওক আকাশ ফৰকাল, ব্লু স্কাই, খুব ভাল লাগিছে। আমাৰ লাগেজবোৰ লেণ্ডিং হোৱাৰ পিছত আমি এয়াৰপৰ্টত পাম। বেল্ট থাকে কিছুমান, নাম্বাৰ 1 নাম্বাৰ 2 এনেকৈ। আমাৰ যিটো নাম্বাৰত বেল্ট থাকিব, সেই বেল্টটোত আমি ৱেইট কৰিলে আমি আমাৰ লাগেজবোৰ সংগ্ৰহ কৰিব পাৰিম। মই দেখাই আছোঁ কেনেকৈ আমি সংগ্ৰহ কৰিম বেল্টৰ পৰা লাগেজবোৰ। এতিয়া আমি মেঘালয়ৰ ওপৰেদি গৈ আছোঁ। এয়া চাওক মেঘালয়ৰ পাহাৰবোৰ, আৰু আমাৰ ফ্লাইট লাহে লাহে নামিব। খুব সহজ হয় ফ্লাইটৰ প্ৰচেছবিলাক, একো চিন্তা কৰিবলগীয়া নহয়, অতি সহজে আহিব পাৰি। প্ৰথমবাৰৰ বাবে আহিলে কোনোবাই চিন্তা কৰিবলগীয়া একো নাই। লেণ্ডিং হ'ল। লোকপ্ৰিয় গোপীনাথ বৰদলৈ এয়াৰপৰ্ট পালোঁ আমি, আমাৰ অসম, আমাৰ গুৱাহাটী আহি পালোঁ। মই ইনফৰমেশ্যন ল'লোঁ, লাগেজ আমাৰ বেল্ট নাম্বাৰ 2ত আছে তলত। এতিয়া আমি বেল্ট নাম্বাৰ 2 লৈ যাম। ইয়াতো দেখিছে, লৈ ল'লোঁ। লাগেজটো ল'ব ভাল হ'ব।
এয়া বেল্ট নাম্বাৰ 2ত আমি আছোঁ এনেকৈ লাগেজবিলাক আহি থাকিব আৰু মানুহবোৰে নিজৰ নিজৰ লাগেজবোৰ এনেকৈ কালেক্ট কৰিব তাত নাম লিখা থাকিব গোটেইখিনি ইনফৰমেশ্যন থাকিব এয়া আমাৰ বেগ এটা আহিছে এইটো আমি কালেক্ট কৰিম আৰু এনাডাৰ 1 আহিব আছে এইটো ৰখিব লাগিব অলপ টাইম এয়া সেইটো বেল্ট নাম্বাৰ 3 হয় আৰু এইটো আমাৰ বেল্ট নাম্বাৰ 2ত আমি ৱেইট কৰিছোঁ এনেকৈ বেল্ট নাম্বাৰবিলাক দিয়া থাকিব আৰু এইফালে বেল্ট নাম্বাৰ 1 আছে এনেকৈ দিয়া থাকিব এয়া আমাৰ বেলেগ আৰু এটা লাগেজ আহি পালে আৰু ইয়াতে বৰষুণ অহাৰ কাৰণে ভিজিছে অলপ লাগেজবিলাক যেতিয়া গাড়ীৰে আনিছিলে আৰু আমাৰ ইয়াত আগত নাম থাকে লিখা তেনেকৈ আমি একে ধৰণৰ লাগেজ থাকিলে চিনিব দিগদাৰ হ'লে নাম থাকিব নামটো পঢ়ি পেলাই আমি গম পাম আমি এতিয়া এয়াৰপৰ্টৰ পৰা এক্সিট কৰিম আৰু গাড়ী এখন লৈ ঘৰলৈ যাম এইখিনিয়ে প্ৰচেছ হয় আৰু শেষত যদি ভিডিঅ'টো ভাল পাইছে শ্বেয়াৰ কৰিব লাইক কৰিব প্লিজ কমেণ্ট কৰিব কেনেকুৱা পালে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ